আরে বাবা তুমি হাত ভরি চকু কান নাক জিভা চাল নিজে নিজে সৃষ্টি কৰি লোৱা নাই তুমি নিজে নিজকে সৃষ্টি লোৱা নাই তুমি কেনেকৈ হয়ে গলা তুমি নিজেই নাজানা তোমার মা দেউতায়ো জনা নাছিল যে এদিন তুমি হবা আর তুমি আজিলৈকে এই গম না তোমার মা দেউতাই যে এদিন তোমার মা দেউতা হব তুমি কি জানা কি লৈ তুমি জ্ঞান অহংকার কৰি আছা যিমান জ্ঞান অর্জন সকলো লোকৰ লোকৰ পৰা প্রাপ্ত কৰিছা তুমি সৃষ্টি কৰা জ্ঞান নহয় যি অভিজ্ঞতা লভিছা যি জ্ঞান লভিছা সেই অভিজ্ঞতা জ্ঞান সকলো আনৰ পৰাই পাইছা তুমি তুমি হয় নে নহয় সেইটোও নাজানা তুমি কি তুমি কোন আচলতে তুমি শৰীৰ নে নে আন বেলেগ তোমাৰ শৰীৰৰ মৃত্যু হ'লে চকু কাণ মুখ জিভা হাত বুঢ়ী সকলো থাকে সকলো ইচ্ছা শেষ কৰি ম্লান হৈ কিয় পৰি থাকা যদি তুমি শৰীৰ শলা হয় তোমাকতো সকলোৱে মাতে সকলোৱে চিঞৰে কান্দি কান্দি তোমাৰ বুকুখনত ঢুকিয়াই ঢুকিয়াই জীয়াই থকা অৱস্থাত ঢুকিয়ালে সেই ঢুকিওৱা ঘোচাভাৰ সহন কৰিব পাৰিবা মৃত্যুৰ সজ্জাত যেতিয়া পৰি থাকা তেতিয়া কেনেকৈ সহ্য কৰা কাৰণ তুমি শৰীৰ নহয় তুমি সেইজন যিজন সেই মৰি থকা শৰীৰটোৰ পৰা ওলাই যায় তুমি শৰীৰ নে সেইজন আজিলৈকে এইটো নাজানিলা আৰু এতিয়ালৈকেও জনালে সেইজন কোন আৰু সেইজন কলৈ যাব সেইজন ক'ত থাকে সেইজন সেইজন যিজনে মই মোৰ কৈ আছিলে এইটো মোৰ শৰীৰ এইটো মোৰ হাত এইটো মোৰ চকু এইখন মোৰ কাণ সকলো মূৰ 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 মই কৰিছোঁ মোৰ দ্বাৰা হৈছে মই কৰাইছোঁ মই কৰোৱাইছোঁ এই মই মই যে কৈ আছিল কোনে গৈ আছিলে মই মই কৈ থকা জনেই তুমি তুমিয়ে নিজক নাজানিলা তুমি কোন তুমি আগতে ক'ত আছিলা আৰু ক'ৰলৈ যাবা এইটো আজিলৈকে নাজানা আৰু তুমি এইটোও জনা নাছিলা যে মই এদিন মদাহী হ'ম বেভিচাৰী হ'ম অধৰ্মী হ'ম পাপী হ'ম কিন্তু হৈ গ'লা কিয় হৈ গ'লা কেনেকৈ হৈ গ'লা এইটোও নাজানা কিয় ধৰ্ম হৈ আছে কিয় পাপ কৰি আছা সেইটো নাজানা তুমি জানা কি তুমি যাক জানিব লাগিছিল তাক নাজানিলা যাক বিচাৰিব লাগিছিল তাক নিবিচাৰিলা সেই তুমি অজ্ঞানী মহামূৰ্খ কিমান মূৰ্খ কিমান অজ্ঞানী সেইটো নাজানা তথাপিও অহংকাৰ কৰি জীয়াইছো মই মোৰ বুলি চোৱা মই মোৰ বুলি কি জানা আৰে মই মোৰ বুলি কেৱল ভগৱান শাস্ত্ৰ অধ্যয়ন কৰা সত্যক অনুসৰণ কৰা ধৰ্মক অনুসৰণ কৰা তুমি অলৰেডি জানা কিন্তু নামানা তোমাক জনাই দিবলৈ বিচাৰিলে তুমি জানিবলৈ নিবিচৰা কাৰণ তুমি অহংকাৰী তোমাৰ ইচ্ছা আসক্তি সদায় ভোগৰ ফালে আছে এই শৰীৰে ভোগ আৰু আসক্তি ব্যস্ত হয় সেই শৰীৰ মৰাৰ লগে লগে ভোগাস্তিও অসত্য হৈ পৰে সকলো মৰি যায় এই শৰীৰ আৰু ভোগ দুয়োটাই অসত্য শৰীৰো টিকি নাথাকে ভোগো টিকি নাথাকে স্থায়ী দুয়োটাই নহয় স্থায়ী কোন স্থায়ী কি যিয়েই মন শৰীৰ বল বুদ্ধি ভোগ এই সংসাৰ সকলো দেখি আছে সকলো জানি আছে সকলো বুজি আছে সকলো অনুভৱ কৰিব পাৰিছে যি সাক্ষী হৈ আছে যি দৃশ্যৰ সাক্ষী হৈ আছে সেইজন তুমি তুমি ইন্দ্ৰিয় আৰু মনত তদাত্ম হৈ আছা যি তোমাক জনাত অন্ধকাৰ কৰি ৰাখিছে তুমি নিজক জানিলে তেওঁক জানিবা যি তোমাক এই সংসাৰ দেখুৱাইছে যি তোমাক এই সংসাৰলৈ পঠিয়াইছে এই সংসাৰত কেৱল তেওঁক বিচাৰিবলৈ তোমাক পঠিয়াইছে তুমি অজ্ঞান আন্ধাৰ দূৰ কৰি লোৱা নাই কাৰণেই তেওঁক তুমি দেখা পোৱা নাই তেওঁক দেখিলেই তোমাৰ জীৱন সাৰ্থক হৈ পৰিব তেওঁক জনাৰি তেওঁক চিনাৰি তোমাৰ জীৱন লোৱাৰ উদ্দেশ্য আছিল এই দৃশ্য দস্তা তেওঁৱেই হৈ আছে তেওঁৱে হৈ তেওঁতে বিলীন হ'ব তেওঁৰ হোৱাৰ কাৰণেই তেওঁ টে বিলীন হ'ব লাগিব তুমি তেওঁক জনাৰি প্ৰয়োজনবোধ কৰিব লাগিব এদিন তেতিয়াহে তেওঁ তোমাক জীৱন দিয়াৰ সাৰ্থকতা থাকিব আৰু সেইজনেই কৃষ্ণ যিজনক তুমি জনাৰ প্ৰয়োজন তুমি তেওঁৰে অংশ তুমি তেওঁৰে পুত্ৰ তেওঁৰে সন্তান এই শৰীৰ সম্বন্ধ যিমানবোৰ আছিল যিমানবোৰ আছে যিমানবোৰ থাকিব এয়া সকলো বিচাৰ সকলো শৰীৰেই বিনাশ হ'ব সকলোৰে বিনাশ আছে তোমাৰ বিনাশ নাই তুমি অজন্মা তুমি অবিনাশী তোমাৰ আদি আছে না অন্ত আছে তুমি অনন্তজনৰ সন্তান গোবিন্দ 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 গোবিন্দী অনন্ত কোটি ব্ৰহ্মাণ্ডৰ হৰি অধিকাৰী এই অনন্ত কৌটি ব্ৰহ্মাণ্ডৰ অধিকাৰীজন সেইজনেই হৰি তেওঁক জনাৰেই আমাৰ প্ৰয়োজন আছিল অপ্ৰয়োজনীয় বস্তুত অপ্ৰয়োজনীয় ভোগ্য বাসনাত প্ৰভুক পাহৰি গলোঁ সেইজনক পাহৰি গ'লোঁ যিজন অনন্ত কৌদী ব্ৰহ্মাণ্ডৰ অধিকাৰী যিজনেই আমি সন্তান সেইজনকেই আমি অৱহেলা কৰিলোঁ এতিয়াও সময় আছে এই সংসাৰত সেইজনক বিচৰাই আমাৰ লক্ষ্য আৰু পন হ'ব লাগিব সেইজনক বিচৰাই আমাৰ অংগীকাৰ হ'ব লাগিব